Hello friends, welcome back to my channel. My Runjun Sharma YouTube channel. Apnaloka swagatam janai sahakor apnaloka sokole bhale ase aru amio bhale asu. Moi asu etia mar ghorot Biswanath chariali mar ghorot asisu ketin manor karone phuribo karone ki ki koru nokoru aji din tu dekhabo chesta koru aji ami goi asu Shani mandir Biswanath chariali Shani mandir logote ase Shiva mandiru moi ga pa thui ready hoi goisu khalu hoi goisu moi ma lora Aru Deuta Sam Bolo as a video to Aram Wakaru. I felt the Kumabo party. মন্দিৰত হুমায়ে বাউ সাইডত আপোনালোকে দেখা পাব যে যি আপোনালোকে কিনিব বিচাৰে ধূপ সাকি মন্দিৰত দিব কাৰণে ইয়াৰ পৰা কিনিব পাৰে এই আমা দেউতা আৰু লৰা মায়ে প্রসাদ লৈ আছে প্রসাদ খাই আছো আমি সবে নিকেও প্রসাদ খাইছো সব কি খাইছা চাওকচোন নিকে চাহ খাই আছে আৰু পিছফালে মা আৰু দেউতাই ইমান ধুনীয়াকৈ কথা পাতি আছে কে ইয়াত আহি ফ্রেন্ড পাই গল খেলি আছে হাতৰ লগত মন ধুনিয়াকে ইয়াত পুখুৰীও আছে লগতে এটো চাও নিক গৈ আছে নিক আহ ঠিক হৈছে তারপর তাক ফটো উঠাই দিব লাগে হৈছে নি হৈছে সাকসন কো উঠি আছে কি কৰো নকৰো লড়াটোৰ অৱস্থা বলা বলা নি কেতিয়া ঘৰলৈ যাও আৰু বলা বলা ঘৰলৈ যাও ফ্ৰেণ্ডছ আশা কৰো আপোনালোকে মোৰ এই ভিডিওটো ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেন্ট কৰিব যদি মোৰ চেনেলত প্ৰথম বাৰিছে Please subscribe koribo next video lok pam te telike bye bye take care aro dhanyabad